নমস্কাৰ সকলোকে মোৰ চেনেলটি অন্যটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে কুশলে আছে। আজি বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আকৌ ভিডিঅ' এটি লৈ আহিলো। আজি আপোনালোকৰ ওচৰলৈ ধুনীয়া কটন জোৰা এটি লৈ আহিছো। কালাৰটো ইমান মৰম লগা, মুগা কালাৰটো বহুত ভাল লাগে, বহুতে ভাল পায় নহয়নে বাৰু। হে অকমান ভাবিবলগীয়া হৈছে যে ডিজাইনটি কিনো কৰো। বিশেষকৈ মুগা কালাৰটো বিহুৱে হকাটিয়ে পিন্ধিবলৈ বেছি মৰম লগা নহয়নে বাৰু। কাপোৰযোৰ কটনত কিন্তু কালাৰটো বহুত ধুনীয়া আৰু বহুত হেভি হয় কাপোৰযোৰ। এই ভাবিলো ভাল ডিজাইন এটি কৰো, ধুনীয়া ডিজাইন এটা, আৰু হে ভাবি ললো লোকাপাৰা ডিজাইনত কৰো বুলি। আৰু লোকাপাৰা ডিজাইনটি বহুতে মৰম লগা হয় নহয়নে বাৰু, বহুতে পছন্দ কৰে। মই প্ৰথমতে কাট পেন্সিল দি পেলাই মই কাপোৰখনত আঁকি লৈছো। কাট পেন্সিলৰ সহায়ত আঁকিলে কি হয়, ফেব্ৰিকখিনি লগোৱাৰ পিছত উঠি নাযায় ওপৰত কালাৰটো। আৰু যদিহে কলম দি আঁকা হয় তেনেহলে কলম দি আঁকিলে ওপৰত ফেব্ৰিকটো শুকোৱাৰ পিছতো চিনখিনি উঠি থাকে। সেয়ে আপোনালোকে যদিহে ফেব্ৰিক কৰে কলম দি না আঁকিব, কাট পেন্সিলৰ সহায়ত আঁকিব। আৰু দেখিছেনে ডিজাইনটো বহুতেই ধুনীয়া মৰম লগা এটা ডিজাইন। মই চেষ্টা কৰিছো আঁকিবলৈ ধুনীয়াকৈ ডিজাইনটি মিলাবলৈ। আৰু কাপোৰযোৰৰ কালাৰটোৰ লগত ফেব্ৰিকৰ কালাৰখিনি মিলি গ'লে ফুলৰ ডিজাইনটো মিলিলে মানে কাপোৰযোৰ বেছি উজ্জ্বল হয় আৰু বহুত সুন্দৰ দেখা যায় নহয়নে বাৰু। আৰু লোকাপাৰা ডিজাইনত বহুকেইটা কালাৰ দেখিবলৈ পোৱা যায়, সেয়ে মই এনেকৈ মিলাই দিছো যাতে দেখিবলৈ বহুত মৰম লগা হয়। আচলতে কালাৰ কম্বিনেশ্যনটো মিলোৱাটোৱে ডাঙৰ কথা। কাপোৰযোৰৰ লগত যদি ধুনীয়াকৈ ফেব্ৰিকৰ কালাৰটো মিলি যায় কাপোৰযোৰ বেছি সুন্দৰ হয় আৰু উজ্জ্বল হয়। আৰু যিখিনি তলত জুমকি সেইখিনি ডট ডটকৈ মই দি গৈছো। মই দুটা কালাৰ দিছো, এটা সেউজীয়া আৰু এটা ৰঙা। আৰু যদিহে মোৰ ভিডিঅ'সমূহ আপোনালোকে ভাল পায় তেনেহলে মোৰ চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কমেন্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মই দিয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। আৰু ডিজাইনটি সম্পূৰ্ণ হৈছে আৰু এটা খুবেই ধুনীয়া মৰম লগা ডিজাইন। মই যিমানখিনি পাৰিছো চেষ্টা কৰিছো দিবলৈ কাপোৰযোৰত। আৰু যেতিয়াহে কাপোৰযোৰ সম্পূৰ্ণ হৈ গ'ল তেতিয়া ধুনীয়াকৈ ৰ'দত শুকুৱাই দিব লাগে, তেতিয়া ফেব্ৰিকটো বহুত ধুনীয়াকৈ লাগি ধৰে আৰু দেখিবলৈ বহুত ধুনীয়া হয়। আৰু যেহেতুকে কাপোৰযোৰ মুগা কালাৰত ডিজাইনটি বহুত মৰম লগা হৈছে, মই কাপোৰযোৰ বহুত ধুনীয়া দেখিছো কেমেৰাতকৈ। আৰু আপোনালোকে কেনেকুৱা পাইছে জনাব। মই চাদৰখনৰ আঁচল কেইটাত দুপাৰিকৈ দিছো আৰু মেখেলাখনতো দুপাৰিকৈ দিছো। চাদৰখনৰ সাইড পটি দি দিছো দুফালে দুহাৰিকৈ, আৰু কাপোৰযোৰৰ মাজৰ অংশখিনি মই খালী কৰি ৰাখিছো। এয়া সম্পূৰ্ণ ডিজাইনটি। আপোনালোকে কেনেকুৱা পালে ডিজাইনটি জনাবলৈ নাপাহৰিব। এয়া ফাইনেল লুকটো কাপোৰযোৰৰ। তেনেহলে আজিলৈ আহো অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে। বাই বাই।